সৰু ল'ৰা ছোৱালীৰ এটা কমন প্ৰব্লেম থাকে যে পেলু আৰু কাহ চৰ্দি। সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত পেলু হোৱাৰ লক্ষণ দেখিলে, যেনেদৰে যদি সৰু ল'ৰা ছোৱালীসমূহ শুৱে তেতিয়া সিহঁতি ৰাতি দাঁতটো বৰ বজায় আৰু পেট বিষ হয়, এনেধৰণৰ প্ৰব্লেমসমূহ দেখিলে আপোনালোকে ইমিডিয়েট ডক্টৰ কনচাল্ট কৰিব। আৰু আজি আমি এই ভিডিঅ'টিত কথা পাতিম যে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি পেলু হোৱাটো কেনেদৰে প্ৰিভেণ্ট কৰিব পাৰোঁ, যিহেতু আমি জানো যে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ। পেলু নহ'বৰ বাবে প্ৰায় মই মোৰ ল'ৰাটিক কেঁচা অমিতাৰ ৰস খাবলৈ দিওঁ। অমিতাটো ভালকৈ ধুই তাৰ বাকলি গুচাই গুটিৰ সৈতে অমিতা মিক্সিত পিচি লওঁ আৰু তাৰে ৰসখিনি চেপি লওঁ আৰু তাৰে অমিতাৰ ৰসৰ 1 চামুচ অমিতাৰ ৰস আৰু 1 চামুচ মৌজোল আৰু তাৰ লগতে 4 পৰা 5 চামুচ পানী মিক্স কৰি দিওঁ আৰু সেই মিশ্ৰণটো মই ৰাতিপুৱা খালী পেটত ল'ৰাটিক খাবলৈ দিওঁ। এনেদৰে মই যেতিয়াই অমিতা মই বজাৰত পাওঁ তেতিয়াই মই এনেদৰে ল'ৰাটিক খাবলৈ দিওঁ। মাহেকত মই 2 বাৰ চেষ্টা কৰোঁ যে এনেদৰে খুৱাবৰ বাবে, আৰু যদি কেতিয়াবা অমিতা নাপাওঁ তেতিয়া মই অমিতাৰ পাত পানীৰ লগত বইল কৰি সেই পানীটো মই ল'ৰাটিক খাবলৈ দিওঁ। এনেদৰে খোৱাৰ বাবে মোৰ ল'ৰাটিয়ে আজি 3 বছৰ হ'ল, তাৰ এনেধৰণৰ পেলুৰ প্ৰব্লেম আজিলৈকে হোৱা নাই। যদি সন্তানটি এনেধৰণৰ পেলু সমস্যাত ভুগিছে তেতিয়াহ'লে আপোনালোকে গাজৰ দিব পাৰে, স্কোৱাছ খুৱাব পাৰে, দৈ দিব পাৰে, বিট দিব পাৰে, তাৰপিছত ফ্লেক্স চিড, ডালিম আৰু ভিটামিন চি জাতীয় ফল মূল দিব পাৰে। চেনি আৰু ময়দাৰে বনোৱা বস্তুসমূহ এনেকুৱা সমস্যাত ভুগিলে যিমান পাৰে সিমান দূৰত ৰখাই ভাল। যিহেতু বতৰটো খুব চেঞ্জ হৈ আছে, ফ্ৰিকুৱেণ্টলি ৰ'দ বৰষুণ দুটাই মিক্স আপ হৈ আছে, সেইবাবে সন্তানটি কাহ চৰ্দি আৰু নহ'বৰ বাবে আৰু ইমিউনো ছিষ্টেমটো বুষ্ট আপ কৰি ৰাখিবৰ বাবে মই তাক তুলসীৰ পাতৰ ৰস খুৱাওঁ। তুলসীৰ ৰস আৰু মৌজোল মই মিক্স কৰি পিনি তাক 1/2 চামুচ হ'লেও প্ৰায় দিবলৈ যত্ন কৰোঁ। একচুৱেলি সিটো এনেধৰণৰ বস্তুবিলাক নাখায়, তথাপিতো মই তাৰ মাইণ্ডটো ডাইভাৰ্ট কৰাই পিনি 1/2 চামুচ হ'লেও খুৱাবলৈ যত্ন কৰোঁ। মোৰ ল'ৰাটোৱে আদা একেবাৰে নাখায়, কিন্তু যদি তাৰ কাহ হোৱাৰ লক্ষণ মই দেখোঁ তেতিয়াহ'লে অলপমান আদা মই পিচি তাৰ ৰসটো উলিয়াই তাক খুৱাবলৈ যত্ন কৰোঁ। তেতিয়া মই কি কৰোঁ, এই মৌজোলৰ কোৱান্টিটিটো অলপমান বঢ়াই দিওঁ। কাহ চৰ্দি হ'লে প্ৰায়বিলাক ভেজিটেবলছে খাব পাৰে, কিন্তু ভেন্দি তাৰপিছতে বেঙেনা এনেধৰণৰ খাদ্য সামগ্ৰীবিলাক খাব নালাগে। আৰু ননভেজৰ ক্ষেত্ৰত মাছ আৰু কণী খাব নালাগে। কাহ চৰ্দি হ'লে জালুক দিয়া চিকেন চুপ যে ইমানে ভাল, মানে বহুতখিনি আৰাম পায়। সন্তানটিৰ পেলু আৰু কাহ চৰ্দি হ'লে আপোনালোকে চিন্তা নকৰিব, পেনিক নহ'ব, লগে লগে ডক্তৰৰ পৰামৰ্শ ল'ব। আৰু সন্তানটি যাতে এনেধৰণৰ সমস্যা নহয় তাৰ বাবে ঘৰুৱাভাৱে আপোনালোকে এনেধৰণৰ প্ৰিকশ্যন ল'ব পাৰে। এনেধৰণৰ প্ৰিকশ্যনসমূহ লৈ মই বহুখিনি উপকৃত হৈছোঁ, সেয়ে মই আজি এই ভিডিঅ'টি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আজিলৈ আহোঁ, ধন্যবাদ।